স্বৰ্গ মৰ্ত্য পাতাল সৰ্বত্ৰতে সন্মানিত তেওঁ। দেৱতা মানুহ অথবা অসুৰ সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাই থাকে তেওঁৰ আগমনলৈ। চূড়ান্ত নাস্তিকজনেও কিজানি এবাৰলৈ হ'লেও উচ্চাৰণ নকৰাকৈ নাথাকে তেওঁৰ নাম। তেওঁই ধন সম্পদ ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী অথবা শ্ৰী। আজি এইগৰাকী প্ৰেম আৰু সৌভাগ্যৰ দেৱী লক্ষ্মী বা শ্ৰীৰ কথাই ক'বলৈ ওলাইছোঁ। অনুৰোধ জনাইছোঁ শেষ পৰ্যন্ত ভিডিঅ'টি চাব আৰু আমাৰ চেনেলটি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনক ঘোষা দিবলৈ নাপাহৰিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ব্ৰহ্মবৈৱৰ্ত পুৰাণৰ প্ৰকৃতি খণ্ডত কোৱা হৈছে দেৱী লক্ষ্মী শুদ্ধ সত্য সম্পদ স্বৰূপা। তেওঁ শান্ত স্বভাৱৰ, কাম ক্ৰোধ লোভ মোহ অহংকাৰৰ দৰে দোষে তেওঁক স্পৰ্শ কৰিবও নোৱাৰে। তেওঁ পতিপ্ৰিয়া প্ৰিয়ভাষিনী, ঈশ্বৰৰ প্ৰেমতুল্য প্ৰিয় পাত্ৰী। স্বৰ্গত তেওঁ স্বৰ্গলক্ষ্মী, ৰজাৰ ঘৰত ৰাজলক্ষ্মী আৰু সাধাৰণ মানুহৰ ঘৰত গৃহলক্ষ্মীৰূপে পূজিতা। এবাৰ হেনো এই স্বৰ্গলক্ষ্মীয়ে পৰিত্যাগ কৰিছিল দেৱতাসকলৰ স্বৰ্গৰাজ্যক। জানেনে তাৰপিছত কিহৰ ধুমুহা বৈছিল সেই সুখ আনন্দ আৰু বৈভৱৰ নগৰীত? খঙাল ঋষি দুৰ্বাসা অসন্তুষ্ট হ'লেই তেওঁৰ মুখৰ পৰা নিৰ্গত হয় অভিশাপ। দুৰ্বাসাৰ অভিশাপে কতজনৰ জীৱনলৈ যে কঢ়িয়াই আনিছে কালামানিশা, সেইবাবে সকলোৱে সমীহ কৰি চলে তেওঁ। এদিন বনৰ মাজত ঘূৰি ফুৰোঁতে হঠাৎ এক সুমধুৰ সুবাসে আচ্ছন্ন কৰিলে ঋষিক। সেই মোহনীয় সুবাসৰ উৎস বিচাৰি দুৰ্বাসাই দেখিলে এজনী বিদ্যাধৰী অৰ্থাৎ স্বৰ্গত গীত পৰিৱেশন কৰা দেৱকন্যাই হাতত এধাৰ পাৰিজাত ফুলৰ মালা লৈ আছে। দুৰ্বাসাই সেই মালাধাৰ খুজি ল'লে আৰু ডিঙিত পিন্ধি ল'লে। কিছুদূৰ গৈ দুৰ্বাসাৰ ভাৱ হ'ল যে এজন ঋষি হিচাপে ডিঙিত সেইদৰে ফুলৰ মালা পিন্ধাটো তেওঁৰ ক্ষেত্ৰত একেবাৰে দৃষ্টিকটু হৈছে। মালাধাৰী ডিঙিৰ পৰা খুলি তেওঁ জতাত মেৰিয়াই ল'লে। সেই সময়তে দুৰ্বাসাৰ মুখামুখি হ'ল দেৱৰাজ ইন্দ্ৰ। উগ্ৰ চৰিত্ৰৰ ঋষিক দেখি প্ৰণাম জনালে ইন্দ্ৰই। দেৱৰাজৰ বিনম্ৰ আচৰণত আপ্লুত হ'ল দুৰ্বাসা আৰু জোতাৰ মালাধাৰ খুলি ইন্দ্ৰলৈ আগবঢ়াই দিলে। কি জানো আগপাছ নুশুনি ঋষিৰ পৰা পোৱা মালাধাৰ ইন্দ্ৰই পিন্ধাই দিলে ঐৰাৱতৰ মূৰত। হ'ব পাৰে ইন্দ্ৰৰ বাহন, তথাপিওতো এটা হাতীহে, ঐৰাৱতে কি বুজে পাৰিজাতৰ মূল্য? দুৰ্বাসা প্ৰদত্ত মালাধাৰ ঐৰাৱতে কেৱল দলিয়াই দিয়াতে ক্ষান্ত নাথাকিল, ভৰিৰে গছকি একেবাৰে তছনছ কৰি পেলালে। ইন্দ্ৰ, ইমান স্পৰ্ধা তোৰ, দুৰ্বাসা মই, তই মোক অপমান কৰ, বিষ্ণুৰ প্ৰিয় পাৰিজাত ফুলক অপমান কৰ, এই ধৃষ্টতাৰ ফল ভোগ কৰিবই লাগিব তই, অভিশাপ দিছোঁ মই, শ্ৰীলক্ষ্মীয়ে পৰিত্যাগ কৰক তোক, তোৰ স্বৰ্গৰাজ্য শ্ৰীহীন হওক। দেৱৰাজলৈ আঙুলিটোৱে চিঞৰি উঠিল দুৰ্বাসাই। সম্বিত ঘূৰি আহিল ইন্দ্ৰৰ, হাই হাই কি সৰ্বনাশ হৈ গ'ল। দুৰ্বাসাৰ চৰণত দীঘল দি পৰিল ইন্দ্ৰ। ক্ষমা কৰক মহৰ্ষি, এনে ভুল আৰু কাহানিও নকৰোঁ মই, এইবাৰলৈ ক্ষমা কৰি দিয়ক। নাই, ক্ষমা নকৰিলে দুৰ্বাসাই, উদাস মনেৰে উভতি গ'লগৈ দেৱৰাজ। ঋষি দুৰ্বাসাৰ অভিশাপৰ ফলাফল সোনকালেই দেখা গ'ল। দেৱী লক্ষ্মীয়ে কেৱল স্বৰ্গই নহয় মৰ্ত্যও ত্যাগ কৰি একেবাৰে ক্ষীৰসাগৰৰ তল পালেগৈ, শ্ৰীহীন হ'ল স্বৰ্গৰাজ্য। স্বৰ্গৰ সমস্ত সৌন্দৰ্য বিনষ্ট হ'ল, দেৱতাসকলৰ মনৰ সকলো উদ্যম আনন্দ হেৰুৱাই পেলালে দেৱতাসকলে, এক গভীৰ আলস্যই আৱৰি ধৰিলে তেওঁলোকক। ৰত্নখচিত সুবৰ্ণ প্ৰসাদসমূহ বিবৰ্ণ হৈ পৰিল, ফুল ফুলিবলৈ এৰিলে নন্দন কাননত। প্ৰভাৱ দেখা গ'ল পৃথিৱীটো, লক্ষ্মীহীন পৃথিৱীত কেৱল অৰ্থ সম্পদৰ ক্ষতি নহ'ল, বিনষ্ট হ'ল মানুহৰ পাৰস্পৰিক মৰম বিশ্বাস আৰু সৌহাৰ্য। সুযোগৰ সদ্ব্যৱহাৰ কৰি অসুৰসকলে স্বৰ্গৰাজ্য আক্ৰমণ কৰিলে। দেৱতাসকল পলাই ব্ৰহ্মলোক পালেগৈ আৰু ব্ৰহ্মাদেৱক লগত লৈ তেওঁলোক বিষ্ণুৰ ওচৰ চাপিল। দেৱতাৰ দুৰৱস্থা দেখি বিষ্ণুৱে ক'লে যে শ্ৰীলক্ষ্মীয়ে ইতিমধ্যে তিনিও লোক ত্যাগ কৰি ক্ষীৰসাগৰৰ তলত অৱস্থান কৰিছে, তেওঁ পুনৰ লাভ কৰিবলৈ হ'লে সেই ক্ষীৰসাগৰ মন্থন কৰিব লাগিব, সেই কাম সহজ নহ'ব, তাৰ বাবে দেৱতাসকলে দৈত্যৰো সহায় ল'ব লাগিব। বিষ্ণুৰ পৰামৰ্শ মতেই মন্দৰ পৰ্বতক মন্থন দণ্ড আৰু নাগৰাজ বাসুকীক জৰী হিচাপে লৈ দেৱতা আৰু দৈত্যই একেলগ হৈ ক্ষীৰসাগৰ মন্থন কৰিলে। সেই মন্থনৰ সময়ত ভাৰসাম্য হেৰুৱাই পানীত ডুব যোৱা মন্দৰ পৰ্বতক কূৰ্মৰূপে তুলি ধৰিছিল বিষ্ণুৱে। সেই মন্থনৰ পৰা উচ্চস্ৰৱা ঘোঁৰা
সুৰভী ধেনু, সুৰাৰ দেৱী বাৰুণী, সুন্দৰী অপ্সৰাসকল, চিকিৎসা শাস্ত্ৰৰ প্ৰণেতা ধনন্তৰী, দেৱতা অসুৰৰ চিৰবাঞ্চিত অমৃত আদিকে ধৰি বিভিন্ন অমূল্য সম্পদ সমুদ্ৰ গৰ্ভৰ পৰা বাহিৰ হৈছিল। আৰু এই সমস্ত সম্পদৰ ভিতৰত সবটোকৈ অমূল্য প্ৰাপ্তি আছিল দেৱী লক্ষ্মী। দেৱী লক্ষ্মীৰ পুনৰ আৱিৰ্ভাৱে দেৱতাসকলক অভিশাপ মুক্ত কৰিলে পৃথিৱীবাসীৰ বাবেও এক শান্তিপূৰ্ণ স্বচ্ছল জীৱন সম্ভৱ হৈ উঠিল। ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী, পৰমাৰ্থিক ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰীও লক্ষ্মী। কাৰণ অৰ্থ সম্পদেই কেৱল ধন নহয়, প্ৰকৃত ধন হৈছে মানুহৰ সুচৰিত্ৰ, সুখ আৰু শান্তি। লক্ষ্মীৰ আশীৰ্বাদত কেৱল ধন সম্পদেই নহয়, সুখ শান্তিও লাভ হয়। কোৱা হয় লক্ষ্মীৰ কৃপাতে স্বামী পত্নীৰ মাজত প্ৰেম আৰু বিশ্বাস অটুট থাকে, সুদৃঢ় হয় পাৰিবাৰিক বান্ধোন। বিষ্ণু পুৰাণত কোৱা হৈছে, বিষ্ণু য'ত অৰ্থ শ্ৰী তাত বাক্য, বিষ্ণু য'ত উপদেশ লক্ষ্মী তাত নীতি, বিষ্ণু বোধ আৰু শ্ৰী বুদ্ধি। বিষ্ণু স্ৰষ্টা লক্ষ্মী সৃষ্টি, বিষ্ণু ভূধৰ আৰু লক্ষ্মী ভূমি, বিষ্ণু কাম শ্ৰী ইচ্ছা, বিষ্ণু সন্তোষ শ্ৰী তুষ্টি। দেৱী লক্ষ্মীৰ কৃপাদৃষ্টি বিচাৰিয়েই আৰ্যভট্টই প্ৰথমবাৰৰ বাবে পূজা আগবঢ়াইছিল স্বয়ম্ভৱ মনুৱে। ভাগৱতত উল্লেখ আছে, ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী এইগৰাকী দেৱীক পোন প্ৰথমবাৰৰ বাবে বৈকুণ্ঠ ধামত পূজা কৰিছিল স্বয়ং তেওঁৰ স্বামী নাৰায়ণে। পাছত প্ৰজাপিতা ব্ৰহ্মা আৰু মহাদেৱেও পূজা কৰিছিল প্ৰাচুৰ্যৰ দেৱীগৰাকীক। ব্ৰহ্মাই লক্ষ্মীক পূজা দিছিল ভাদ মাহৰ শুক্লা অষ্টমীৰ দিনা, আৰু এই পূজাই প্ৰসাৰ লাভ কৰিছিল ব্ৰহ্মাণ্ডত। ধন সম্পদৰ দেৱী লক্ষ্মীক পূজিবলৈ আৰম্ভ কৰিছিল দেৱতা অসুৰ, যক্ষ, ৰাক্ষস, গন্ধৰ্ব আৰু নাগসকলেও। পৃথিৱী ধেনু এই পূজাৰ পাতনি মেলিছিল মংগলা নামৰ এজন ৰজাই। তাৰ পাছত ঋষি মুনি, ৰজা মহাৰজা আৰু সাধাৰণ গৃহস্থয়ো পূজা কৰিবলৈ লৈছিল। আজি ভিডিঅ'টিত ইমানেই। ভিডিঅ'টি কেনে পালে আমাক কমেণ্ট কৰি নিশ্চয় জনাব, আৰু আমাৰ ভিডিঅ'টিক লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনত হেঁচা দিবলৈ নাপাহৰে যেন। ধন্যবাদ।